আজিলৈ মই লক্ষ্যজ্যোতি বৰা আপোনাক স্বাগতম জনাইছো তা ৰেচিপি ভিডিঅ' ৰাখি দিছিলোঁ মোবাইলত আজি দিম বুলি সেইকাৰণে বাটত আহি থাকোঁতে মনত পৰিলে যে আজি ভিডিঅ'টো দিম এইকাৰণে মই বাটতে ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ এইটোত আছে ৰহৰ দালি লগত বান্ধাকবিও দিম আৰু সয়াবিনো দিম আপোনালোকক দেখাই যাম মই আজি কেনেকৈ বনাইছোঁ বলক তেনতেলা ৰেচিপিটো আৰম্ভ কৰোঁগৈ এতিয়া দিম কাটি থৈছিলোঁ মই অলপ মিক্সিত দিছিলোঁ আৰু অলপ গোটাকৈ কাটি থৈছিলোঁ এইখিনি বিলাহীখিনি বিলাহীখিনি অলপ ভাজি কেঁচা কেঁচা অলপ যেতিয়ালৈকে নাযায় তেতিয়ালৈকে অলপ এনেদৰে ভাজি থাকিম বিলাহীখিনি কেঁচা ভাতটো হ'ল এতিয়া মই এইখিনি ৰহৰ দালি মই এঘণ্টা তিয়াই থৈছিলোঁ সেই ইয়াতে অলপ জুইটো বহাই দি ভাজিম ৰহৰ দালিখিনি ভাজিলোঁ আৰু যিখিনি মছলা বাকী আছিলে ইয়াতে আকৌ ভাজিছিলোঁ এনেদৰে 10 মিনিটমান ভজাৰ পিছত এতিয়া মই যিখিনি বন্ধাকবি কুটি তিয়াই থৈছিলোঁ সেইখিনি বইল কৰি লৈছিলোঁ আপোনালোকক মই দেখুৱাইছিলোঁ সেইখিনি ইয়াতে দি দিম
লৰাই পেলাই গোটেই চব্জিখিনি মিক্স হৈ গ'ল। এতিয়া আমি ইয়াতে যিখিনি ভাজি থৈছিলোঁ সেইখিনি দি দিলোঁ চয়াবিনখিনি। কলগুটিকেইটাও ইয়াতে দি দিলোঁ। অলপ সিজা নিচিনা হৈছে নেকি, অলপ টাইম লাগিব কাৰণ এইখিনি ৰহদালি আছিলে, ৰহদালিখিনি সিজোতে টাইম লাগিব। ইমানো গৰম লাগিছে, মই গ্ৰাইণ্ডাৰ ওচৰত থাকিব নোৱাৰোঁ, গতিকে মই ইয়াতে পানী ভৰি দিলোঁ। পানী ঢালিলোঁ, যিখিনি সিজিবলৈ বাকী আছে সেইখিনি মই ৰাইচ কুকাৰতে সিজামগৈ। ইমান গৰম লাগিছে নহয়, কি ক'ব আৰু, মই মানে জুইকুৰি থাকিব পৰা নাই, চাওক ঘামি অৱস্থা নাই। যি অলপ সিজিব বাকী আছে সেইখিনি মই ৰাইচ কুকাৰতে দি দিম সিজিবলৈ। শেষত গৰম মছলা দি মই চব্জিটো নমাই থ'লোঁ। মোৰ চেনেলত যদি আপোনালোকে নতুন লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, লগতে কমেণ্টটো জনাব যোনসকলে বনাই খাইছে, লগতে বেল আইকনটো দবাই দিব। ইমানতে মোৰ চেনেলৰ পৰা মই বিদায় ল'লোঁ। নমস্কাৰ।